ओम शांति। आज मुरली तारीख 31/10/2021 रिवाइज कोर्स 15/11/1989 हेडलाइन हल खसा अंतरत साहब राजी। आज विश्वर सको आत्मार उपकारी बापदादाय निजर श्रेष्ठ परोपकारी सन्तानक चाहे हक बर्तमान समय अनेक आत्माय उपकारर बाबे इच्छुक उपकार करार इच्छा आछे किन्तु साहस और शक्ति ना এনেকুৱা নিৰ্বল আত্মাসকলৰ উপকাৰ কৰোঁতা তোমালোক পৰোপকাৰী সন্তানসকল নিমিত্ত হোৱা। তোমালোক পৰোপকাৰী সন্তানসকলে আত্মাসকলৰ কাতৰুক্তি শুনিবলৈ পোৱানে নে স্ব উপকাৰতেই ব্যস্ত হৈ আছা? বিশ্বৰ ৰাজ্য অধিকাৰী কেৱল স্ব উপকাৰী হ'ব নোৱাৰে, পৰোপকাৰী আত্মাহে ৰাজ্য অধিকাৰী হ'ব পাৰে। উপকাৰ সঁচা অন্তৰেৰে হয়, আন্তৰিকতা নথকাকৈ কেৱল মুখেৰেও জ্ঞান শুনাব পাৰে। জ্ঞান শুনোৱা এইটো বিশাল মগজৰ বুদ্ধিৰ কথা আৰু বৰ্ণনা কৰাৰ অভ্যাসৰ কথা। গতিকে অন্তৰ আৰু মগজ দুয়োটাৰ মাজত পাৰ্থক্য আছে। কোনোবাই কাৰোবাৰ পৰা স্নেহ বিচাৰিলে তেতিয়া তেওঁ অন্তৰৰ স্নেহ বিচাৰে। বাপদাদাৰ উপাধি হৈছে দিলৱালা, অন্তৰ জয় কৰোঁতা আৰু দিলাৰাম, অন্তৰক আৰাম দিওঁতা। মগজ অন্তৰতকৈ স্থূল, অন্তৰ সূক্ষ্ম। কথা বাৰ্তাটো সদায় এনেকৈ কোৱা যে সঁচা অন্তৰেৰে কৈছোঁ, সঁচা অন্তৰেৰে পিতাক স্মৰণ কৰা, এনেকৈ নকয় যে সঁচা মগজেৰে স্মৰণ কৰা। কোৱা হয় সঁচা অন্তৰত চাহাব ৰাজী, বিশাল মগজত ৰাজী বুলি কোৱা নহয়। বিশাল মগজ এইটো বিশেষত্ব নিশ্চয় হয়, এইটো বিশেষত্বৰে জ্ঞানৰ সাৰ কথা ভালদৰে ধাৰণ কৰিব পাৰে। কিন্তু অন্তৰৰে স্মৰণ কৰোঁতাসকল পইণ্ট অৰ্থাৎ বিন্দুৰূপ হ'ব পাৰে, তেওঁলোকে সাৰ কথা পুনৰাবৃত্তি কৰিব পাৰে। কিন্তু বিন্দুৰূপ হোৱাৰ ক্ষেত্ৰত দ্বিতীয় নম্বৰ হ'ব, কেতিয়াবা সহজে কেতিয়াবা পৰিশ্ৰমেৰে বিন্দুৰূপত স্থিত হ'ব পাৰিব। কিন্তু সঁচা অন্তৰৰ সকল ছেকেণ্ডত বিন্দু হৈ বিন্দুস্বৰূপ পিতাক স্মৰণ কৰিব পাৰে। সঁচা অন্তৰৰ সকলে সঁচা চাহাবক ৰাজী কৰাৰ কাৰণে পিতাৰ বিশেষ আশীৰ্বাদ পোৱাৰ কাৰণে স্থূল ৰূপত লাগিলে মগজ বহুতৰ তুলনাত ইমান বিশাল নহ'লেও কিন্তু সত্যতাৰ শক্তিৰে সময় অনুসৰি তেওঁৰ মগজে যুক্তিযুক্ত যথাৰ্থ কাৰ্য সত কৰিব। কিয়নো যি যথাৰ্থ কৰ্ম বাণী বা সংকল্প সেয়া আশীৰ্বাদৰ কাৰণে নাটক অনুসৰি সময়ত সেয়াই প্ৰেৰণা তেওঁৰ মগজত আহিব। কিয়নো বুদ্ধিমানৰো বুদ্ধি পিতাক ৰাজী কৰি থৈছে। যিসকলে ভগৱানক ৰাজী কৰিছে তেওঁলোক স্বত ৰাজযুক্ত যুক্তিযুক্ত হয়। গতিকে এইটো পৰীক্ষা কৰা যে মই বিশাল মগজৰ কাৰণে সেৱাত আগবাঢ়ি গৈ আছোঁ নে সঁচা অন্তৰ আৰু যথাৰ্থ মগজেৰে আগবাঢ়ি গৈ আছোঁ। আগতেও শুনাইছিলোঁ যে মগজেৰে সেৱা কৰাসকলৰ কাৰণে বাণে আনৰো মগজলৈকে আঘাত কৰে, প্ৰভাৱ পেলায়। অন্তৰেৰে কৰাসকলৰ বাণে অন্তৰলৈ আঘাত কৰে। যেনেকৈ স্থাপনাৰ সেৱাৰ আদিত দেখিলে সেৱাৰ প্ৰথম দল তেওঁলোকৰ বিশেষত্ব কি আছিল? কোনো ভাষা বা ভাষণ দিয়াৰ বিশেষত্ব নাছিল। যেনেকৈ আজিকালি বহুত ভাল ভাষণ দিয়া, কাহিনী আৰু উদাহৰণো বহুত ভাল শুনোৱা, প্ৰথম দলটিৰ এনেকুৱা ভাষা নাছিল। কিন্তু কি আছিল? সঁচা অন্তৰৰ আৱাজ আছিল। সেইকাৰণে অন্তৰৰ আৱাজ অনেকক দিলাৰামৰ কৰি তোলাৰ নিমিত্ত হ'ল। ভাষা খানমিহলি আছিল কিন্তু নয়নৰ ভাষা আত্মিক আছিল। সেইকাৰণে ভাষা লাগিলে যেনেকুৱাই আছিল কিন্তু কাইটৰ পৰা গোলাপটো হৈয়ে গ'ল। সেয়া প্ৰথম দলটিৰ সেৱাৰ সফলতা। আৰু বৰ্তমান সময়ৰ বৃদ্ধি দুয়োটাকে পৰীক্ষা কৰিলে তেতিয়া পাৰ্থক্য দেখা পোৱা যায়, নহয় জানো? কথা সংখ্যাগৰিষ্ঠৰ কোৱা হয়। দ্বিতীয় তৃতীয় দলবোৰতো কোনো কোনো সঁচা অন্তৰৰ আছে কিন্তু কম সংখ্যক। আদিৰ প্ৰহেলিকাই মানে সাঁথৰ এতিয়ালৈকে চলি আছে। কোনটো পহেলিকা? মই কোন? এতিয়া বাপদাদাই কয় নিজে নিজক সোধা, মই কোন? প্ৰহেলিকা সমাধান কৰিব পৰা নহয় নে? আনে ক'লে তেতিয়াহে সমাধান কৰিব পৰা। আনে ক'লেও তেওঁৰ কথাক অগ্ৰাহ্য কৰিবলৈ চেষ্টা কৰিবা যে এনেকুৱা নহয়, এনে তেনেকুৱাহে। সেইকাৰণে নিজে নিজক চোৱা। বহুত সন্তানে নিজে নিজক পৰীক্ষা কৰে কিন্তু চোৱাৰ দৃষ্টি দুই প্ৰকাৰৰ। তাৰ ভিতৰতো কিছুমানে কেৱল বিশাল মগজৰ দৃষ্টিৰে পৰীক্ষা কৰে। তেওঁলোকৰ অমনোযোগিতাৰ চশমা থাকে। প্ৰত্যেক কথাতে এইটোৱেই দেখিব যে যিমান কৰিলোঁ, ত্যাগ কৰিলোঁ, সেৱা কৰিলোঁ, পৰিৱৰ্তন কৰিলোঁ,
ইমানেই বহুত। এইসকল আত্মাতকৈ মই বহুত ভাল, ইমানখিনি কৰাটো কোনো সহজ নহয়, কম বেছি দুৰ্বলতাটো নাম জ্বলা সকলোৰো আছে, এইটো হিচাপত মই ঠিকেই আছোঁ। এয়া হৈছে অমনোযোগিতাৰ চশমা, আনটো হ'ল স্ব উন্নতিৰ যথাৰ্থ চশমা, সেয়া হৈছে সঁচা অন্তৰৰ সকলো। তেওঁলোকে কি দেখে? যিটো দিলৱালা সদায় পিতাই সদায় পচন্দ কৰে, সেয়াই সংকল্প বাণী আৰু কৰ্ম কৰিব লাগে। যথাৰ্থ চশমাধাৰীসকলে কেৱল পিতা আৰু নিজক চায়, দ্বিতীয় আৰু তৃতীয়জনে কি কৰিছে সেয়া নাচায়। মইহে সলনি হ'ব লাগে, এইটো নিচাত সদায় থাকে। এনেকুৱা নহয় অন্য সলনি হ'লেহে মই হ'ম, নতুবা 80% সলনি হওঁ, 20% তেওঁ সলনি হওক, ইমানখিনিও তেওঁলোকে নাচাব। মই সলনি হৈ আনৰ বাবে সহজ কৰি তোলাৰ উদাহৰণ হ'ব লাগে। সেইবাবে প্ৰবাদ আছে, যিয়ে কৰে তেওঁ অৰ্জুন, অৰ্জুন অৰ্থাৎ অলৌকিকজন। ইয়াক কোৱা হয় যথাৰ্থ চশমা অৰ্থাৎ যথাৰ্থ দৃষ্টি। এনেও জগতত মানৱ জীৱনৰ কাৰণে মুখ্য দুটা কথা আছে, অন্তৰ আৰু মগজ, দুয়োটাই ঠিক হ'ব লাগে। তেনেকৈ ব্ৰাহ্মণ জীৱনতো বিশাল মগজো লাগে আৰু সঁচা অন্তৰো লাগে। সঁচা অন্তৰৰ সকলে মগজৰ লিফ্ট পাই যায়। সেইকাৰণে সদায় এইটো পৰীক্ষা কৰা যে সঁচা অন্তৰৰে চাহাবক ৰাজী কৰিছোনে, নে কেৱল নিজৰ মনক বা কেৱল কিছু সংখ্যক আত্মাকটো ৰাজী কৰা নাই। সঁচা চাহাব ৰাজী হোৱা, ইয়াৰ বহুত লক্ষণ আছে। ইয়াৰ ওপৰত মনন কৰি আত্মিক বাৰ্তালাপ কৰিবা, বাপ দাদায়ো পাছলৈ শুনাব বাৰু। আজি শিক্ষকসকল বহি আছে, শিক্ষকসকলো ঠিকাদাৰ হয়, ঠিকা লৈছে নহয়। স্বপৰিৱৰ্তনেৰে বিশ্ব পৰিৱৰ্তন কৰিব লাগিব, এনেকুৱা ডাঙৰতকৈও ডাঙৰ ঠিকা লৈছা নহয়। যেনেকৈ জগতৰ লোকে কয়, তুমি মৰিলা মানে তোমাৰ কাৰণে জগতখন মৰি গ'ল, তুমি যদি মৰা নাই তেন্তে জগতখনো মৰা নাই। তেনেকৈয়ে স্বপৰিৱৰ্তনেই হৈছে বিশ্ব পৰিৱৰ্তন। স্বপৰিৱৰ্তনৰ অবিহনে কোনো আত্মাৰ প্ৰতি যিমানেই পৰিশ্ৰম নকৰা পৰিৱৰ্তন হ'ব নোৱাৰে। আজিকালিৰ সময়ত কেৱল শুনিলেই পৰিৱৰ্তন নহয়, কিন্তু দেখিলেহে পৰিৱৰ্তন হয়। মধুবন ভূমিত যেনেকুৱাই আত্মা হল নহওক সলনি হৈ যায়। সেৱা কেন্দ্ৰটো শুনোৱা, কিন্তু ইয়ালৈ আনিলে নিজে দেখে, স্বয়ং দেখাৰ বাবে সলনি হৈ যায়। বহুত বন্ধনত থকা মাতাৰো যুগল তেওঁলোকৰ জীৱনত পৰিৱৰ্তন দেখি সলনি হৈ যায়। জ্ঞান শুনোৱাৰ চেষ্টা কৰিলে তেতিয়া নুশুনিব, কিন্তু দেখিলে সেই প্ৰভাৱে তেওঁলোককো পৰিৱৰ্তন কৰি দিয়ে। সেইকাৰণে ক'লোঁ, আজিৰ জগতে চাব বিচাৰে, গতিকে শিক্ষকৰ এইটোৱে বিশেষ কৰ্তব্য, কৰি দেখুৱাবা অৰ্থাৎ পৰিৱৰ্তন হৈ দেখুৱাবা, বুজিলা। সদায় সকলো আত্মাৰ প্ৰতি পৰোপকাৰী, সদায় সঁচা অন্তৰেৰে সঁচা চাহাবক ৰাজী কৰোঁতা, বিশাল মগজ আৰু সঁচা অন্তৰৰ সন্তুলন ৰাখোঁতা, সদায় নিজক বিশ্ব পৰিৱৰ্তনৰ নিমিত্ত কৰি তোলোঁতা, স্বপৰিৱৰ্তন কৰোঁতা, শ্ৰেষ্ঠ আত্মা, শ্ৰেষ্ঠ সেৱাধাৰী আত্মা বুলি বুজি আগবঢ়োতা, এনেকুৱা চাৰিওফালৰ বিশেষ সন্তানসকলক বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু নমস্কাৰ। দিল্লীৰ দল সৈতে প্ৰাণ অব্যক্ত বাপ দাদাৰ সাক্ষাৎ। সকলোৰে অন্তৰত পিতাৰ স্নেহ সমাহিত হৈ আছে, স্নেহে ইয়ালৈকে লৈ আনিছে, অন্তৰৰ স্নেহে তিলাৰামৰ ওচৰলৈকে লৈ আনিছে। অন্তৰত পিতাৰ বাহিৰে অন্য একোৱেই থাকিব নোৱাৰে, যেতিয়া পিতাই সংসাৰ তেন্তে পিতাৰ অন্তৰত থকা অৰ্থাৎ পিতাৰ মাজতেই সংসাৰ সমাহিত হৈ আছে। সেইকাৰণে একমত এক বল এক ভৰসা, য'ত এক আছে ততেই প্ৰতিটো কাৰ্যত সফলতা আছে। যিকোনো পৰিস্থিতিক অতিক্ৰম কৰিবলৈ সহজ লাগে নে কঠিন লাগে, যদি আনক চোৱা আনক স্মৰণ কৰা, তেতিয়া দুয়োজনৰ ভিতৰত এজনকো নোপোৱা, সেইকাৰণে কঠিন হৈ যায়। পিতাৰ আজ্ঞা হৈছে মোক এজনক স্মৰণ কৰা, যদি আজ্ঞা পালন কৰে তেন্তে আজ্ঞাকাৰী সন্তানে পিতাৰ আশীৰ্বাদ পায় আৰু সকলো সহজ হৈ যায়। যদি পিতাৰ আজ্ঞাক পালন নকৰা তেন্তে পিতাৰ সহায় বা আশীৰ্বাদ নাপায়, সেইকাৰণে কঠিন হৈ যায়। তেন্তে সদায় আজ্ঞাকাৰী হোৱা নহয় জানো? লৌকিক সম্বন্ধটো আজ্ঞাকাৰী সন্তানসকলৰ প্ৰতি কিমান স্নেহ থাকে, সেয়া অল্পকালৰ স্নেহ আৰু ইয়া হ'ল অবিনাশী স্নেহ। এই এটা জন্মৰ আশীৰ্বাদ অনেক জন্মৰ লগত থাকিব, সেয়েহে অবিনাশী আশীৰ্বাদৰ পাত্ৰ হৈ গৈছে। নিজৰ এই জীৱন মিঠা লাগে নহয়, কিমান শ্ৰেষ্ঠ আৰু কিমান প্ৰিয় জীৱন। ব্ৰাহ্মণ জীৱন হওঁতে প্ৰিয়,
ব্ৰাহ্মণ জীৱন নহ'লে প্ৰিয় নালাগিব, কিন্তু উৎকণ্ঠাৰ জীৱন যেন লাগিব। সেয়েহে প্ৰিয় জীৱন হয়নে ভাগৰি পৰা? চিন্তা কৰা, সংগম কেতিয়ালৈকে চলিব? শৰীৰ নচলে সেৱা কৰিব নোৱাৰোঁ, ইয়াৰ বাবে উদ্বিগ্নটো নোহোৱা নহয়। এই সংগমৰ জীৱন সকলো জন্মতকৈ শ্ৰেষ্ঠ হয়। প্ৰাপ্তিৰ জীৱন এয়া হয়, পাছলৈতো পালব্ধ ভোগ কৰাৰ জীৱন হয়, কম হোৱাৰ জীৱন হয়। এতিয়া ভৰপূৰ হোৱাৰ সময়, শুল্লকলা সম্পূৰ্ণ এতিয়া হোৱা, শুল্লকলা অৰ্থাৎ সম্পূৰ্ণ। এই জীৱন অতি প্ৰিয় হয়, এনেকুৱা অনুভৱ হয় নহয় জানো, নহয়নে? কেতিয়াবা জীৱনৰ প্ৰতি বিতুষ্ট হৈ পৰা, বিতুষ্ট হৈ এনেকৈতো নাভাবা যে এতিয়াতো গুচি যাওঁ। পিতাই যদি সেৱাৰ ফালে লৈ যায় তেন্তে অন্য কথা, কিন্তু বিতুষ্ট হৈ যাব নালাগে। অগ্ৰিম দলত সেৱাৰ ভূমিকা আছে, আৰু নাটক অনুসৰি গ'লেতো বিতুষ্ট হৈ নাযাব, সম্ভ্ৰমেৰে যাব, সেৱাৰ অৰ্থে গৈ আছে। গতিকে কেতিয়াও সন্তানসকলৰ প্ৰতি বা নিজৰ প্ৰতি বিতুষ্ট নহ'বা। মাতাসকল কেতিয়াবা সন্তানসকলৰ বাবে বিতুষ্টটো নোহোৱা? যেতিয়া হয়েই তমগুণী তত্ত্বৰে জন্ম হোৱা, তেন্তে সিহঁতে কি সত্বপ্ৰধানতা দেখুৱাব? সিহঁতো পৰৰ বশীভূত, তোমালোকেও পিতাৰ আজ্ঞা কেতিয়াবা কেতিয়াবা পাহৰি যোৱা নহয় জানো? তেন্তে যেতিয়া তোমালোকে ভুল কৰিব পাৰা, তেন্তে সন্তানে ভুল কৰিলেনো কি হ'ল? শিশু বুলি কোৱাই যেতিয়া, তেন্তে শিশু মানে কি? যদিও বা ডাঙৰ, কিন্তু সেই সময়ত ডাঙৰো শিশু হৈ যায়, অৰ্থাৎ অবুজ হৈ যায়। সেইকাৰণে কেতিয়াও আনৰ আৰু উদ্বিগ্নতা দেখি নিজে উদ্বিগ্ন হৈ নাযাবা। সিহঁতে যিমানেই উদ্বিগ্ন নকৰক, তোমালোক সম্ভ্ৰমৰ পৰা কিয় নামি আহা? দুৰ্বলতা তোমালোকৰ নে সন্তানসকলৰ? সিহঁতো বাহাদুৰ হৈ গ'ল যিয়ে তোমালোকক সম্ভ্ৰমৰ পৰা অৱনমিত কৰি দিয়ে আৰু উদ্বিগ্ন কৰি তোলে। গতিকে কেতিয়াও সপোনতো উদ্বিগ্ন নহ'বা, অৰ্থাৎ শ্ৰেষ্ঠ সম্ভ্ৰমৰ পৰা আঁতৰি নাহিবা। নিজৰ সম্ভ্ৰমৰ আসনত বহিব নাজানেনো, নাজানানে? গতিকে আজিৰ পৰা বেমাৰৰ বাবে, সন্তানৰ বাবে, নিজৰ সংস্কাৰৰ বাবে বা আনৰ বাবে উদ্বিগ্ন নহ'বা। আনক লৈও উদ্বিগ্ন হৈ যোৱা নহয়। বহুতে কয় বাকী সকলো ঠিক আছে, একমাত্ৰ এৱেই আছে যাৰ বাবে উদ্বিগ্ন হৈ যাওঁ। গতিকে উদ্বিগ্ন কৰি তোলোতাজনে যাতে বাহাদুৰ নহয়, তোমালোক বাহাদুৰ হোৱা। এজনেই হওক বা দহজনেই হওক, কিন্তু মাষ্টৰ সৰ্বশক্তিমান হওক, দুৰ্বল নহওঁ। গতিকে এইটোৱে বৰদান সদায় স্মৃতিত ৰাখিবা যে মই সদায় নিজৰ শ্ৰেষ্ঠ সম্ভ্ৰমত থাকোঁতা উদ্বিগ্ন হওঁতা নহওঁ, আনৰো উদ্বিগ্নতা দূৰ কৰোঁতা হওঁ, সদায় সম্ভ্ৰমৰ আসনাধিকাৰী হওঁ। চোৱা, আজিকালিতো চকী আছে, তোমালোকৰতো আসন আছে। তোমালোক চকীৰ কাৰণে, তেওঁলোক চকীৰ কাৰণে মৰে, তোমালোকেতো আসন পাইছা। গতিকে অকাল আসনত অধিষ্ঠিত শ্ৰেষ্ঠ সম্ভ্ৰমত থাকোঁতা পিতাৰ উত্তৰা অন্তৰাসনধাৰী আত্মা হওঁ, এইটো সম্ভ্ৰমত থাকিবা। গতিকে সদায় আনন্দত থাকিবা আৰু আনন্দত বিলাবা। বাৰু, দিল্লী সেৱাৰ ভেটি হয়, ভেটি কেঁচা হ'লে সকলো কেঁচা হৈ যায়, সেইবাবে সদায় পৰিপক্ক হৈ থাকিবা। বাৰু, বাৰংগল দল, নিজক সদায় ডবল লাইট অনুভৱ কৰানে? যিসকল ডবল লাইট হয় সেই আত্মাসকলৰ, আত্মাসকলৰ মাইট অৰ্থাৎ পিতাৰ শক্তিসমূহ লগত থাকে। গতিকে ডবল লাইটো হোৱা আৰু মাইটো হোৱা, সময়ত শক্তিসমূহ প্ৰয়োগ কৰিব পাৰা নে সময় পাৰ হৈ যায় তাৰপিছত স্মৃতিলৈ আহে? কিয়নো নিজৰ লগত যিমানেই বস্তু নাথাকক, যদি সময়ত প্ৰয়োগ নকৰা তেন্তে কি বুলি কোৱা হ'ব? যি সময়ত যিটো শক্তিৰ আৱশ্যকতা হয় সেইটো শক্তিক সেই সময়ত যাতে প্ৰয়োগ কৰিব পাৰা, এইটো কথাৰ অভ্যাসৰ আৱশ্যক। বহুত সন্তানে কয় মায়া আহি গ'ল, কিয় আহিল? চিনাক্ত কৰাৰ শক্তি প্ৰয়োগ নকৰিলা, সেইবাবেইতো আহি গ'ল, নহয় জানো? যদি দূৰৰ পৰাই চিনাক্ত কৰি লোৱাতে যে মায়া আহি আছে, তেতিয়া দূৰৰ পৰাই খেদি পঠিয়াবা নহয় জানো? মায়া আহি গ'ল, অহাৰ সুযোগ দি দিলা, সেইবাবেতো আহিল। দূৰৰ পৰাই খেদি পঠোৱাৰহেঁতেন নাহিলহেঁতেন। বাৰে বাৰে যদি মায়া আহে তেন্তে যুদ্ধ কৰি মায়াক খেদি পঠোৱা, তেন্তে যুদ্ধৰ সংস্কাৰ আহি যাব। যদি বহুকালৰ যুদ্ধৰ সংস্কাৰ থাকে তেন্তে চন্দ্ৰবংশী হ'ব লাগিব। সূৰ্যবংশী অৰ্থাৎ বহুকালৰ বিজয়ী, আৰু চন্দ্ৰবংশী মানে যুদ্ধ কৰি কৰি কেতিয়াবা বিজয়ী, কেতিয়াবা যুদ্ধ পৰিশ্ৰম কৰোঁতা। তেন্তে সকলো সূৰ্যবংশী নোহোৱা নহয়, চন্দ্ৰমাকো পোহৰ দিওঁতা হৈছে সূৰ্য। গতিকে এক নম্বৰ সূৰ্যকেই কোৱা হ'ব, নহয় জানো? চন্দ্ৰবংশীৰ দুটা কলা কম, শুল্লকলা অৰ্থাৎ সম্পূৰ্ণকৈ উত্তীৰ্ণ, কেতিয়াও মনত, বাণীত বা
সম্বন্ধ সম্পর্ক সংস্কারত অকৃতকার্য নহওতা নহয়। ইয়াক কোৱা হয় সূর্যবংশী। এনেকুৱা সূর্যবংশী হোৱা নে বাৰু? সকলো নিজৰ পুৰুষাৰ্থত সন্তুষ্ট নে? সকলো বিষয়ত সম্পূৰ্ণকৈ উত্তীৰ্ণ হোৱা ইয়াক নিজৰ পুৰুষাৰ্থত সন্তুষ্ট বুলি কোৱা হয়। এইটো বিধিৰে নিজক পৰীক্ষা কৰা, এইটোৱেই স্মৃতিত ৰাখিবা যে মই উৰন্ত গলাৰ যাওঁতা উৰন্ত চৰাই হওঁ, তলত আবদ্ধ হওঁতা নহওঁ, এয়াই বৰদান। ভাল বাৰু, বৰদান দিছে বাবাজী। সদায় অতীন্দ্ৰিয় সুখৰ অনুভূতি কৰোঁতা অটল অখণ্ড স্বৰাজ্য অধিকাৰী হোৱা। সদায় অতীন্দ্ৰিয় সুখৰ অনুভূতি কৰোঁতা অটল অখণ্ড স্বৰাজ্য অধিকাৰী হোৱা। যিসকল সন্তানে সংগম যুগত অতীন্দ্ৰিয় সুখৰ উত্তৰাধিকাৰ চিৰকালৰ বাবে প্ৰাপ্ত কৰি লয়, অৰ্থাৎ যাৰ বাবাৰ উইলৰ ওপৰত পূৰা অধিকাৰ থাকে, তেওঁলোক উইল পাৱাৰৰ গৰাকী হয়। তেওঁলোকৰ অক্ষয় অটল অতীন্দ্ৰিয় সুখৰ অনুভূতি হয়। এনেকুৱা উত্তৰাধিকাৰী অৰ্থাৎ সম্পূৰ্ণ উত্তৰাধিকাৰী উত্তৰাধিকাৰৰ অধিকাৰীসকলেই ভৱিষ্যতৰ অটল অখণ্ড স্বৰাজ্যৰ অধিকাৰ প্ৰাপ্ত কৰে। শ্লোগান: য'ত মোৰ ভাৱ উদয় হয় তত বুদ্ধিয়ে পাক লৈ লয়। য'ত মোৰ ভাৱ উদয় হয় তত বুদ্ধিয়ে পাক লৈ লয়। ওম শান্তি। আপোনালোকে যিসকলে নতুন তেওঁলোকে এই চেনেলটো ছাবস্ক্রাইব কৰিব, তেতিয়া ডেইলি মুৰুলি আপোনালোকৰ মোবাইলত আহিব। ওম শান্তি।